এটি মেশিন দিয়ে না ইমান ভয়ঙ্কর বস্তুটা আই করি আছে চাওক এটি নমাব এইটো সুইচের দ্বারা চাওক আপনালোকে এইটো সুইচের দ্বাৰাই আপোনালোকে এইটো মেচিন নামাব চাব আপোনালোকে কেনেকৈ নামাই এইটো আপোনালোকক দেখাম চাওক ইমান ভাৰী মেচিন খান এইটো সুইচের দ্বারা নামাব মই জীৱনত প্ৰথম দেখিলোঁ ইমান ডাঙৰ মেচিন এটা সুইচৰ দ্বাৰা যে নামায় আপোনালোকে বা কেতিয়াবা দেখা নাই আপোনালোকেও চাব পাৰিব চাওক কিমান ডেঞ্জাৰ মেচিন নমাই কেনেকৈ নমায় ট্ৰাকৰ পৰা এইটো আপোনালোকক দেখাম এতিয়া চাওক কিমান ডাঙৰ মেচিন যে ট্ৰাকৰ পৰা নামাই আছে আপোনালোকে চাওক নতুন মেচিন আনছে এইটো নমাব ট্ৰাকৰ পৰা ভাইজান এইটো নমাব নেকি এইটো এই মেচিনখন নামাব নেকি নামাব নাই না চাওক কিন্তু এইটো মেচিন ইমান ডাঙৰ মেচিন চাওক কেনেকৈ নামাই এইটো আপোনালোকক দেখাম এতিয়া চাওক নতুন আনছে চাওক কেনেকৈ নামাই আছে আপোনালোকক দেখাম আমি এতিয়া চাওক দেখাম আমি চাওক কেনেকৈ নামাই আছে ট্ৰাকৰ পৰা নামাব আপোনালোকে চাব ইমান ধুনীয়াকৈ নমাই আছে আপোনালোকে দেখিয়ে আচৰিত হৈ যাব নমাই আছে চাওক কিভাবে নামায় আপোনালোকক দেখাম এতিয়া কিভাবে নামাই আছে ট্ৰাকৰ পৰা মেচিন খান চাওক কেনেকৈ নামায় এইটো দেখাম আপোনালোকক এতিয়া উপৰ পিলি উঠাই আছে চাওক ট্ৰাকৰ পৰা নামাব আপোনালোকে চাব এতিয়া কেনেকৈ নমায় ট্ৰাকৰ পৰা ইমান ভাৰী মেচিন খান চাব আপোনালোকে কেনেকৈ উপৰ ফালি উঠাই আছে চাওক চাওক কেনেকৈ শব্দ কৰি আছে চাওক ইমান খাতৰা মাৰি দিয়া চাওক কপি আছে কেনেকৈ নমাই এতিয়া আপোনালোকক দেখাম এইটো মেচিন কেনেকৈ শব্দ কৰি আছে চাওক এখান নামাবো দাদা না এর পৰা নামাবো এর পৰা নামাবো নাকি কেনেকৈ মেচিনখন কৰি আছে ইমান ডাঙৰ মেচিন চাওক এইটো মেচিন নামাবো ইয়াৰ পৰা ট্ৰাকৰ পৰা চাওক ফিট কৰি আছে যাওঁ আপোনালোকে ইমান ডেঞ্জাৰ মেচিন की न है कोई खबर
फर्ज से भरा था। মেশিন খান নামাবো আপনারা দেখাম কিভাবে নামাই আছে মেশিন খান কিমান ডাঙৰ মেশিন এটা সুইচের দ্বারা নামাই আপনারা सफर कैसा है ये सफर मंजिलों চাওক কিমান ডাঙৰ মেচিন খান লগাব চাওক আপোনালোকে কেনেকৈ নামাই এইটো আপোনালোকে কেতিয়াও দেখা নাই নতুন বস্তু চাওক আপোনালোকে কেনেকৈ কিমান ভাৰী বস্তু উঠাই আছে চাওক কেনেকৈ উঠে আপোনালোকে চাওক চাওক আমাৰ এটা পৃথিৱীও এইটোতে উঠাব পাৰিব চাওক কিমান ওখ কিমান ডাঙৰ চাওক এনেকৈ উঠাই আছে मंजिलों की न है कोई কিমান মানুহ ভিডিঅ' কৰি আছে চাওক ইমান ডাঙৰকৈ নামাই আছে চাওক ইমান ডাঙৰ মেচিন খান কেনেকৈ নামাল চাওক আপোনালোকে
खाना रहता है